নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, আমাৰ বিদ্যালয়ৰ কাৰণে প্ৰয়োজনীয় যি ইউডাইছ প্লাছৰ পাছৱৰ্ড যদি কিবা কাৰণত আপুনি পাহৰি গৈছে, এই পাছৱৰ্ড কেনেকুৱা ধৰণে পাব, আপুনি অফিচত নোযোৱাকৈয়ে আপুনি আপোনাৰ ঘৰত বহিয়ে এই পাছৱৰ্ডটো পাব পাৰিব, আজি ভিডিঅ'টোৰ জৰিয়তে সেই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈকে চাব, ভিডিঅ'টো চোৱাৰ পিছত ভাল লাগিলে আপোনালোকৰ লগৰ শিক্ষক বন্ধু বান্ধৱীসকললৈকে ভিডিঅ'টো ফৰৱাৰ্ড কৰিব। ছাৰ বাইদেউসকল, যদি কিবা কাৰণত আপুনি ইউডাইছ প্লাছৰ যিটো পাছৱৰ্ডটো পাহৰি গৈছে আৰু এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে যে কি ব্লকৰ লগত যোগাযোগ কৰিও আপুনি পাছৱৰ্ডটো ওলোৱাৰ সময় নাই, সোনকালে ডাইছখন ফিল আপ কৰিব লাগে, তেতিয়া আপুনি চাব যেতিয়া আপুনি লগইন পেজটো খুলিব, যিকোনো এটা লগইন পেজ খুলিব, তলত চাওক ফৰগট পাছৱৰ্ড বুলি এটা অপশ্যন পাব। ফৰগট পাছৱৰ্ডত পাছৱৰ্ড অপশ্যনটোত ক্লিক কৰিলে ইয়াতে আপোনালোকে কি দিব লাগিব, ইউজাৰ আইডিটো দিব লাগিব। অৰ্থাৎ প্ৰথম যিটো ঘৰ, প্ৰথম ঘৰটোত ইউজাৰ আইডি মানে আপোনাৰ ডাইছকোডটো দিব লাগিব। তলৰ ঘৰটোত দিব লাগিব আপোনাৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰ, অৰ্থাৎ যেতিয়া আপুনি ইউডাইছখন ফিল আপ কৰিছিল সেই সময়ত যিটো ৰেজিষ্টাৰ মোবাইল নাম্বাৰ আছিলে, ৰেজিষ্টাৰ মোবাইল নাম্বাৰটো দিব লাগিব। আৰু তলত যিটো আপোনাৰ ইয়াতে অপশ্যন কেপশ্যন আছে, এই কেপশ্যনটো দিব লাগিব। দিয়াৰ পিছত যেতিয়া আপুনি ছাবমিট কৰিলে ৰেজিষ্টাৰ মোবাইল নাম্বাৰত আপোনালোকৰ যিটো পাছৱৰ্ডটো গুচি যাব। গতিকে আপোনালোকে যদি পাছৱৰ্ডটো পাহৰি গৈছে তেনেকুৱা ধৰণেও পাছৱৰ্ডটো আপোনালোকে উলিয়াই ল'ব পাৰিব। গতিকে এতিয়া এই আপোনালোকে এনেকুৱা ধৰণে পাছৱৰ্ডটো কৰি ল'ব পাৰিব আৰু কৰি ল'লে ইউডাইছখন ফিল আপ কৰিব পাৰিব। শ্ৰদ্ধা ছাৰ বাইদেউসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক, ছাত্ৰ ছাত্ৰী, অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব।